ইন্দ্রানী কাণ্ডৰ তদন্তই মুখা খুলি দিছে বিজেপিৰ একাংশ নেতাৰ। এপইচাও নোলোৱাকৈ চাকৰি দিয়া বুলি চৰকাৰে কৰা দাবী যেন প্ৰহসনত পৰিণত কৰিছে ইন্দ্রানী কাণ্ডই, যাৰ তদন্তত সাঙুৰ খাইছে একাধিক বিজেপি নেতা আৰু পালি নেতাৰ নাম। সেই তালিকাৰ শেহতীয়া সংযোজন তৃষ্ণা শৰ্মা। বিজেপি নেত্রী হোৱাৰ সুবাদতে বাজপেয়ী ভৱনত অবাধে বিচৰণ কৰা তৃষ্ণাই অনুৰাগ দিবনৰে মিলি চাকৰিৰ নামত কৰিছিল দালালি। অনুৰাগ চলিহা আৰু অসীম চক্ৰৱৰ্তীৰ দৰে তৃষ্ণা শৰ্মাৰ ঘৰৰ পৰাও আৰক্ষীয়ে জব্দ কৰিছে 46 জন চাকৰিৰ প্ৰাৰ্থীৰ তালিকা। পাণবজাৰ থানাত পুৱাৰে পৰা মাৰাথন চলাৰ পাছত তৃষ্ণাক লৈ নিউ গুৱাহাটীৰ এপাৰ্টমেণ্টত অভিযান চলালে আৰক্ষীয়ে। এই অভিযানৰ পাছতে অনুৰাগ দিবন আৰু তৃষ্ণাক সন্মুখাসন্মুখীকৈ বহুৱাই জেৰা চলাব আৰক্ষীয়ে। সমান্তৰালকৈ গুৱাহাটীৰ সাংবাদিক আছিফ আহমেদকো জেৰা চলাইছে আৰক্ষীয়ে। চুবুৰীয়া হোৱা সূত্ৰে আছিফ আহমেদৰ সৈতে ঘনিষ্ঠতা আছিল ধৃত দিবন ডেকা আৰু পলাতক কুলদীপ দাসৰ। ইন্দ্রানী অনুৰাগৰ নিবিড় মুহূৰ্তৰ ফটো একাধিক বিজেপি নেতালৈ পঠোৱাক লৈ আছিফৰে আলোচনা কৰিছিল দিবনে। ইমানেই নহয়, ইন্দ্রানী কাণ্ডত সাঙুৰ খাইছে অঞ্জু দাস নামৰ এগৰাকী মহিলাৰ। আত্মহত্যা কৰাৰ আগদিনা ইন্দ্রানী তহবিলদাৰৰ সৈতে আছিল অঞ্জু। চাকৰি দিয়াৰ চুক্তি বহুতৰে পৰা লাখে লাখে টকা লোৱাৰ অভিযোগ উঠিছে অঞ্জু দাসৰ বিৰুদ্ধে। কিন্তু আৰক্ষীৰ তলবৰ পূৰ্বেই অসম এৰি পলাল অঞ্জু দাস। চাকৰিৰ নামত ধন লুটাৰ অভিযোগ উঠিছে আন এগৰাকী বিজেপি নেত্ৰী শান্তনা ডেকাৰ বিৰুদ্ধেও। শান্তনা ডেকাই অনুৰাগ চলিহাক 13 লাখ টকা দিয়াৰ তথ্য পোহৰলৈ আহিছে আৰক্ষীৰ তদন্তত। শান্তনা ডেকাৰ বিৰুদ্ধে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে হৰেশ্বৰ কলিতা নামৰ এজন অভিভাৱকে। সেই এজাহাৰত নাম আছে ৰেখান্ত দাস আৰু অসীম চক্ৰৱৰ্তীৰো। চৰকাৰী চাকৰিৰ কিনা বেচা চলোৱা চক্ৰটোৰ সৈতে শান্তনু পূজাৰী আৰু দীপন ভঁৰালীৰো সংযোগ বিচাৰি পাইছে তদন্তকাৰী আৰক্ষীয়ে। ইতিমধ্যে দালাল ৰূপী বিজেপি নেতাক টকা দি চাকৰি লোৱাৰ চেষ্টা কৰা নলবাৰীৰ 3 যুৱকক তলব কৰিছে চান্দমাৰী আৰক্ষীয়ে। 3 যুৱকক ৰাজসাক্ষী কৰাৰো সম্ভাৱনা আছে চান্দমাৰী আৰক্ষীৰ। ইন্দ্রানী কাণ্ডই পোহৰলৈ অনা চাকৰিৰ কলা বজাৰখন ফাহ ফাহ কৰি পেলোৱাৰ পাছতো কিন্তু ওপৰ মহলক জেৰা চলাবলৈ সাহস গোটাব পৰা নাই আৰক্ষীয়ে। প্ৰতিটো চাকৰিৰ বিনিময়ত অনুৰাগ চলিহাই 2.5 লাখকৈ টকা দিয়া বুলি দাবী কৰা ওপৰ মহলক এতিয়াও আৰক্ষীয়ে ঢুকি নোপোৱাত ৰহস্যৰ গোন্ধ পাইছে বহুজনে। ইমানৰ পাছতো আৰক্ষীৰ জিম্মাৰ পৰা আদালতলৈ নিয়াৰ পাছত মিডিয়া টেৰৰিজিম চলাৰহে অভিযোগ আনিলে দালাল দিবন ডেকাই। জীৱনৰ দৰে ইন্দ্রানী কাণ্ডত হাজোতবাসী হবলগীয়া হৈছে কালিলৈকে বিলাসী জীৱন কটোৱা অনুৰাগ চলিহা, অসীম চক্ৰৱৰ্তী, ৰেখান্ত দাস। বিপৰীতে এতিয়াও পলাতক হৈ আছে গান পইণ্টত অনুৰাগৰ পৰা আইফোন কাঢ়ি অনা অভিমন্যু দাসৰ লগতে কুলদীপ দাস। এনে লোকক কৰায়ত্ব কৰি ওপৰ মহলক ৰক্ষণাবেক্ষণ দিলে কিন্তু ফুটুকাৰ ফেন হ'ব ইন্দ্রানী কাণ্ডৰ তদন্ত। মৌচুমী শৰ্মা বৰুৱা আৰু ঋত্বিক কৌশিক, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।